ৰিধানৰ ৰিধানৰ মামা আপোনালোকৰ ওচৰলৈ আকৌ আহিছোঁ। এইবাৰ লৈ আহিছোঁ ৰিধানৰ ফেভৰেট ষ্টৰি বুকৰ কালেকশ্যনটো লৈ। ইয়াৰ ষ্টৰি বুকৰ ফেভৰেট কালেকশ্যন ক'ব গ'লে বহুত, বাট ষ্টিল সি যিখিনি একেবাৰে ডাঠি গৈছে বা যিখিনি সি ফাৰ্ষ্টতে দেখাই দিছে, মই সেইকেইটা আপোনাৰ লগত আজি শ্বেয়াৰ কৰিম। বলকচোন চাওঁ। So first kitab khon hoise ইয়াতে আইচক্ৰীমৰ বিষয়ে কৈছে আৰু ষ্টৰিটো এনেকৈ দেখাইছে যে এটা ল'ৰাই নিজৰ ঘৰত সদায় আইচক্ৰীম খাব বিচাৰে। তো আইচক্ৰীম খোৱা ডেইলি কেনেকৈ খাব, ডেইলি খাবলৈ তেওঁৰ ঘৰত আইচক্ৰীম মেচিন হোৱা দৰকাৰ। তো আইচক্ৰীম মেচিনটো কেনেকৈ আনে বা কিমানখিনি কষ্ট কৰিবলগীয়া হয়, বহুত ভুল হয়, বহুত বাধা বিঘিনি আহে, কিন্তু তেওঁ নিজৰ এস্পিৰেশ্যনটো কেতিয়াও এৰি নিদিয়ে। গতিকে সেনেকুৱা ধৰণৰ এটা মানে ষ্টৰি আছে। ইয়াৰে ফটোজবিলাক বহুত পিকচাৰ্ছ কিউ হয় আৰু আমাৰ বেবীৰ এইটো এতিয়াৰ ওৱান অফ দ্য মোষ্ট ফেভৰেট বুক হয়। ছেকেণ্ড বুক যিটো সি ভাল পায় সেইটো হৈছে, এইটো এনেকুৱা এটা ষ্টৰি হয় য'ত অশ্বিনৰ লাইফৰ বিষয়ে কোৱা আছে। এই ষ্টৰিৰ যোগে বিভিন্ন এনিমেলছবিলাকৰ লগত চা চিনাকি হৈ যায় আমাৰ মানে বাচ্চাবিলাকে। আৰু তাৰ লগতে ইয়াতে এটা মানে এনেকুৱা হয় যে এটা সৰু ফিছৰ কাৰণে এটা ৰিউমাৰ ক্ৰিয়েট হয়। সেই ৰিউমাৰটোৱে কেনেকৈ এফেক্ট কৰে প্ৰতিটো জীৱৰ, প্ৰতিটো মানে ক্ৰিয়েচাৰৰ লাইফত। এইখন কিতাপ মই এতিয়ালৈকে মোৰ দেন 100 টাইমছ পঢ়িছোঁ, তাৰ ইমানেই ফেভৰেট হয়। জিৰাফ কান্ট ডান্স, এইখন কিতাপ এটা মানে গ্ৰাছলেণ্ড যিটো আছে, গ্ৰাছলেণ্ডৰ ৰিলেটেড যিবিলাক এনিমেলছ আছে সেইটো বেকড্ৰপত বনোৱা গৈছে। এনিমেলছ বহুত দেখুওৱা গৈছে কাৰণ তাৰ বহুত ফেভৰেট হয়। এনেকৈ তাৰ এইখন কিতাপ বহুত ফেভৰেট হয় আৰু এইখন কিতাপতো এটা বহুত ভাল মৰাল আছে। এইখন কিতাপৰ ষ্টৰিটো মানে এটা ৰাইমছ আকাৰে কোৱা গৈছে। হিজ হুভছ ষ্টাৰ্টেড টু শ্বাফলিং মেকিং চাৰ্কেলছ অন দ্য গ্ৰাউণ্ড, হিজ নেক ৱাজ জেণ্টলি চুইং এণ্ড হিজ টেইল ৱাজ স্বিচিং ৰাউণ্ড। এনেকুৱা ধৰণৰ ৰাইমছ আছে। শেষত জিৰাফটো বহুত বেছি কনফিডেণ্ট হৈ যায়, সকলোৱে তাৰ ডান্সটো এপ্ৰিচিয়েট কৰে। গতিকে এইটো এইটো কিতাপত মটিভটো এইটো দেখুওৱা গৈছে যে আমি যদি প্ৰপাৰ ইনস্পিৰেশ্যন পাওঁ, প্ৰপাৰ মটিভ পাওঁ, তেতিয়াহ'লে আমি আমাৰ জীৱনত বহুত আগবাঢ়িব বিচাৰোঁ আৰু আমাৰ যিটো ভাল লাগে আমি সেইটো কাম কৰিলেহে আমাৰ হেপিনেছৰ লগতো আমি বেলেগকো হেপ্পি কৰিব পাৰোঁ। ফোৰ্থ ষ্টৰি যিটো বহুত ফেভৰেট, এইকেইদিন আমি ৰেগুলাৰলি পঢ়ি আছোঁ, এইটো হৈছে ওম পাব্লিকেশ্যনৰ ফেবুলাছ টেইলৰ দ্য ডংকি ইন দ্য লায়ন্স স্কিন। এইটো এটা পঞ্চতন্ত্ৰৰ মানে কাহিনী হয়, আমি সকলোৱে জানো কাহিনীটো। তো কাহিনীটোৰ কথা মই বিশেষ নকওঁ, অকণমান ইলাষ্ট্ৰেশ্যনছখিনি আপোনালোকক দেখাই দিছোঁ, চাই লওক। খুব হোলছম, ধুনীয়া আৰু বহুত পিকচাৰ্ছ কি হয় গোটেই কিতাপখনতে ডাঙৰ ডাঙৰ মানে যিবিলাক এলফাবেটছ আছে সেইবিলাকো ডাঙৰ ডাঙৰ হয়, লগতে ষ্টৰিটোও ধুনীয়াকৈ দিয়া আছে। গতিকে একেবাৰে সৰু বেবীৰ পৰা যিবিলাকে নিজে ৰিড আউট কৰিব নতুনকৈ ট্ৰাই কৰিছে সিহঁতেও এইখন কিতাপ মানে পঢ়ি চাব পাৰে। আৰু এইখন কিতাপ আৰু এইখন কিতাপত ডংকি ইন দ্য লায়ন্স স্কিন, এইখন কিতাপ বৰ্তমান তাৰ বহুত ফেভৰেট হৈ আছে। লিটল ব্লু ট্ৰাক, লিটল ব্লু ট্ৰাক এটা পোয়েট্ৰি বুকৰ নিচিনা হয়। অকণমান ফাৰ্ষ্ট দুটামান লাইন মই কৈ দিছোঁ। লিটল ব্লু ট্ৰাক কেম ডাউন দ্য ৰোড, বিপ ছেড ব্লু টু দ্য বিগ গ্ৰীন টোড, টোড ছেড ক্ৰক এণ্ড ৱিংকড এন আই ৱেন লিটল ব্লু ট্ৰাক ৱেণ্ট ৰোলিং বাই। গোটেই কিতাপখনে তেনেকুৱা ধুনীয়া ৰাইমছৰ লগত আছে, আৰ্টখিনি বহুত ধুনীয়া হয়, আপোনালোকে চাব পাৰে, বহুত ধুনীয়া হয়। আৰু কেনেকৈ এৰোগেন্সিটো বেয়া বস্তু, কিন্তু ফ্ৰেণ্ড হ'লেহে আপুনি সকলোৰে লগত ফ্ৰেণ্ডশ্বিপ কৰিলেহে ফ্ৰেণ্ডছবিলাকেহে এটা এণ্ডটোৰ কাৰণে দৌৰি আহে। মানুহৰ লগত মিঠা ব্যৱহাৰ কৰিব লাগে, বিনম্ৰতা থাকিব লাগে। এইটো ষ্টৰি মোৰ বেবী বহুত ভাল পায়। ইনফেক্ট সি মই পঢ়িবলৈ এতিয়া লগে লগে ৰাইমছবিলাক কৈ যাব পৰা হৈছে, তাৰ অলমষ্ট মুখস্থ হৈ গৈছে। এইখন কিতাপ আপোনালোকে বিচাৰি যদি ট্ৰাই কৰি চাব পাৰে। ৰুম অন দ্য ব্ৰুম, জুলিয়া ডনাল্ডছনৰ প্ৰায় সকলো কিতাপে আমি বহুত ভাল পাওঁ, তাৰে মাজত এইখন তাৰ ফেভৰেট হয়। তাতে কিছুমান মানে এনিমেলছ আছে বিচৰ লগত, কেটছ আছে, ডগছ আছে, সেইবিলাকৰ কাৰণে সি ভাল পায়। আৰু লাষ্টৰ পেজত এটা মানে মেজিক এলিমেণ্ট আছে, এই মেজিক এলিমেণ্টটোৰ কাৰণে সি বহুত ভাল পায়, এই মেজিক এলিমেণ্টৰ কাৰণে সি বহুত ভাল পায়।
গতিকে এইখন কিতাপো এইখন কিতাপতো বহুত ভাল মৰাল আছে। মৰালটো এনেকুৱা যে যোনে আপোনাক হেল্প কৰে, আপুনি যদি কাৰোবাক হেল্প কৰিছে তেওঁ আপোনাক নিশ্চয় হেল্প কৰিব। মানে আমি যদি কাৰোবাক কাইণ্ডনেছ দেখাওঁ তেওঁৰ পৰা আমি নিশ্চয় এদিন, তেওঁৰ পৰা নহ'লেও চাৰ্কামষ্টেঞ্চিয়েলি বেলেগৰ পৰা হ'লেও আমি নিশ্চয় এদিন হেল্প পাওঁ। গতিকে আমি মানুহক হেল্প কৰিব লাগে। এ লিটল বিট ডিফাৰেণ্ট এইখন কিতাপ বহুত ধুনীয়া, একেবাৰে সৰু বেবীকো মানে ইণ্ট্ৰডিউচ কৰিব পাৰি। আৰু ইয়াতে এইটো ষ্টৰিটো এনেকুৱা যে চবৰে মাজত কোনোবা এটা যদি অকণমান ডিফাৰেণ্ট ওলায়, তেতিয়াহ'লে এনেকুৱা অকণমান ডিফাৰেণ্ট ওলায়, সি মানে সমাজৰ পৰা অকণমান মানে হিংসা বা বিদ্বেষ অকণমান ফেচ কৰিবলগীয়া হয়, সেইটো কেতিয়াও এইটো নুবুজায় যে সেইটো ভুল। ইনফেক্ট সমাজখনে অলপ টাইম ল'লেও তেওঁ যদি নিজৰ ডিফাৰেঞ্চটোৱে নিজে একচেপ্ট কৰিব পাৰে, তেতিয়াহ'লে সমাজখনেও এদিন তেওঁলোকক বহুত ভালকৈ আঁকোৱালি লয়। আৰু সেইটো কৰা উচিত। ডিফাৰেণ্ট হোৱা মানে এইটো কেতিয়াও নুবুজায় যে আমি একচেপ্টেবল নহয় বা আমি সমাজৰ অংশ নহয়, সেইটো কেতিয়াও নুবুজায়। গতিকে এনেকুৱা ধৰণৰ ধুনীয়া ষ্টৰী, আৰু যিহেতু গোটেই পিকচাৰৰ থ্ৰুৱে ষ্টৰীটো কৈ দিব পাৰি, ডায়লগছ বহুত কম আছে, অলপ অলপ আছে, ইমোশ্যনছ ৰিলেটেড ষ্টৰী হয়। গতিকে এইখন বুক আপোনালোকে একদম সৰু বেবীকো দেখাব পাৰে। কিতাপখনৰ নাম যিমান এতিয়ালৈকে দেখাইছোঁ গোটেইবিলাক মই ডেছক্ৰিপশ্যন বক্সত দিম, আপোনালোকে যদি কোনোবাখন নিজে ল'ব বিচাৰিছে নামটো চাই ল'ব পাৰিব। মেক ৱে ফৰ ডাকলিংছ, ৰবাৰ্ট মেকলক্সিৰ। মেকলক্সিৰ বহুত ষ্টৰিজ বুক আছে যিবিলাক বেবিজবিলাকে ভাল পায়, ক্লাছিক্স হয় এইবিলাক। আৰু এইটো ষ্টৰীৰ এই বুকটোৰ মানে ইলাষ্ট্ৰেশ্যনবিলাক বহুত ধুনীয়া, পেঞ্চিল বা চাৰকোল স্কেচৰ নিচিনা ইউনিক হয়। আজিকালি আমি এনেকুৱা ধৰণৰ হেৰিবিলাক নাপাওঁ। ষ্টৰি লাইনটোও ধুনীয়া, ষ্টৰিটো ডাকৰ ওপৰত হয়, ডাকৰ বেবীৰ ওপৰত হয়, কেনেকৈ সিহঁতে কাৰেক্ট ডিচিশ্যনছ লয়, কাৰেক্ট ফ্ৰেণ্ডলি এনভাইৰনমেণ্টত নিজৰ বেবীক ডাঙৰ কৰে। আৰু আকৌ নেক্সট যিটো য'ত ভাল অপৰচুনিটি থাকিব তালে মাইগ্ৰেট কৰে, কেনেকৈ এইবিলাক ধৰণৰ বস্তুবিলাক একচেপ্ট কৰে নিজৰ লাইফত আৰু নিজৰ বেবীজকো শিকায়, সেনেকুৱা ধৰণৰ এটা ষ্টৰিজ আছে। নেক্সট যিখন বহুত ফেভৰেট এইখন হৈছে আউল বেবীজ। আউল বেবীজৰ বহুত ধুনীয়া ফটোজবিলাক, বহুত ধুনীয়া, বহুত ইউনিক হয়। মাৰ্টিন ৱেডল, পেট্ৰিক বেনচন ইয়াৰ এখেতৰ ৰাইটাৰ। আৰু ইয়াৰ ষ্টৰিটো চিম্পল ষ্টৰি হয়। বেবীজবিলাকে নিজৰ মাদাৰৰ কাৰণে ৱেইট কৰে আৰু মাদাৰ আহি নাপায়, সিহঁতে কেনেকৈ একগোট হৈ থাকে আৰু সেই ফিয়াৰটো ফাইট বেক কৰে, আৰু লাষ্টত সিহঁতৰ মা অহাৰ পিছত সিহঁতে চেলিব্ৰেট কৰে। এনেকুৱা ধৰণৰ চিম্পল ষ্টৰি হয়, বাট আপুনি চাব পাৰে, পিকচাৰবিলাক বহুত ধুনীয়া হয়। তো এইটো এইটো ষ্টৰিলি চিবলিং বন্ডিং, নিজৰ মাক আৰু বেবীৰ মাজৰ বন্ডিং, সেইবিলাক ভালকৈ বুজাব পাৰি। তাৰ লগতে বেবীয়ে এইটো খালী ফটো এনজয় কৰিব এনেকুৱা নহয়, অকণমান ডাঙৰ হ'লে যিহেতু এইটো বহুত ডাঙৰ হয়, স্পষ্ট হয় আৰু চিম্পল ইংলিছত লিখা হয়, গতিকে এইখিনি ৰিড আউটো কৰিব পাৰিব। এইটো কিতাপ বৰ্তমান তাৰ বহুত ফেভৰেট। এইটো কিতাপো মই মোষ্টলি আমি শোৱাৰ আগতে বা বেড টাইম ষ্টৰি হিচাপে আমি এইটো আজিকালি ৰিড আউট কৰি আছোঁ। আৰু শেষৰটো হৈছে এটা সৰু বুক, দ্য আগলি ডাকলিং। এইটো 5 মিনিট ফেৰী টেইলছৰ দ্য আগলি ডাকলিং। এইটো মই এমেজনৰ পৰা লোৱা আছিলে। দ্য আগলি ডাকলিঙৰ ষ্টৰি আমি চবেই পাইছোঁ সৰু থাকোঁতে, এটা ফেৰী টেইল হয়। ইয়াতে পিকচাৰবিলাক বৰ ধুনীয়া দেখাইছে, চিম্পল হয়, বৰ্ড বুক হয়, আৰু তাৰ লগতে কালাৰবিলাক ইমান ধুনীয়া ব্ৰাইট কালাৰ ইউজ কৰিছে, তাৰ লগত ষ্টৰিটো ধুনীয়াকৈ কৈছে, চিম্পলি কোৱা গৈছে, আৰু সৰু বেবীজবিলাকে ইজিলি ফ'ল' কৰিব পাৰে। গতিকে সেইকাৰণে চাগে সি এইখন কিতাপ খুব ভাল পায়। আৰু ইউজুৱেলি মই দেখিছোঁ মোৰ বেবীজ যে মোৰ বেবীটোৱে ডাক বহুত ভাল পায়, গতিকে ডাক ৰিলেটেড যিমান ষ্টৰিজ আছে সি চব বহুত ভাল পায়। আৰু ভিডিঅ'টো চাই আপোনালোকে বহুত ভাল পাইছে, আৰু যদি ভাল পাইছে তেনেহ'লে আমাক ছাবস্ক্রাইব কৰক, ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক। আকৌ এনেকুৱা ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহি থাকিম। তেতিয়ালৈকে ষ্টে কানেক্টেড, বাই বাই, বাই বাই।